নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোকক ইডুকেশ্যন ফৰ অসম চেনেলটোলৈকে প্ৰথমতে স্বাগতম জনাইছোঁ ত' আজিৰ এই চেচনটোত আপোনালোকৰ বাবে কিছুমান যিকে প্ৰশ্ন উত্তৰ লৈ আহিছোঁ যিখিনি দুহেজাৰ ওঠৰৰ এছ এছ চি জি ডি এক্সামত আহিছিলে আৰু এইবিলাক প্ৰশ্ন উত্তৰ প্ৰায় ৰিপিট হৈ থাকে লগতে আপোনালোকে অসম পুলিচ বা অসমৰ অন্যান্য এক্সামৰ বাবে যদি চাইছে তেনেহ'লে এইখিনি যথেষ্ট হেল্পফুল হ'ব তো ভিডিঅ'টো লাইক কৰিব আহক ভিডিঅ'টো আৰম্ভ কৰোঁ তো প্ৰশ্নবিলাক অসমীয়া আৰু ইংৰাজী দুয়োটা মাধ্যমত মই আপোনালোকক ক'ম তো প্ৰথম প্ৰশ্নটো তুলসী দাস এ পয়েট হু লিভ ডিউৰিং দ্য মেডিয়েভেল টাইমছ অফ ইণ্ডিয়ান হিষ্ট্ৰি ৰট ৰামচৰিত মানছ ইন হুইচ অফ দ্য ফলিং লেংগুৱেজ আৰু চাওক ইয়াতে এটা প্ৰশ্নতে যথেষ্টখিনি তথ্য হ'ব তো আপোনালোকে এইফালৰ পৰা ভিডিঅ'টো স্কিপ নকৰাকৈ চাই যাব তো ইয়াতে কোৱা হৈছে যে ভাৰতীয় ইতিহাসৰ মধ্যযুগত বাস কৰা এগৰাকী কবি যিগৰাকীৰ নাম কি তুলসী দাস এই প্ৰশ্নটো এনেকৈ আহিব পাৰে যে তুলসী দাস কোন সময়ৰ কবি আছিলে ভাৰতীয় ইতিহাসৰ মধ্য যুগৰ আছিলে আৰু তেওঁ লিখিছিলে ৰামচৰিত মানসখন এই ৰামচৰিত মানসখন কি ভাষাত লিখিছিলে এই প্ৰশ্নটোত সুধিছে তো ইয়াতে ভালেকেইটা প্ৰশ্ন হ'ব পাৰে তুলসী দাস কোন সময়ৰ কবি আছিলে তো মধ্যযুগৰ বা ভাৰতীয় ইতিহাসৰ মধ্যযুগৰ কবি আছিলে আৰু তুলসী দাসে লিখিছিলে ৰাম চৰিত মানস এই প্ৰশ্নটো প্ৰায় আহে যে ৰামচৰিত মানসখন কোনে লিখিছিলে তো এতিয়া ইয়াতে সুধিছে যে ৰামচৰিত মানসখন কি ভাষাত লিখিছিলে তুলসী দাসে ত' সেইটো হৈছে অৱধি ভাষাত ইয়াৰ পিছতে হোৱাট ৱাজ দ্য কেপিটেল অফ ফ্ৰেঞ্চ কলনী ইন ইণ্ডিয়া ভাৰতত ফৰাচী উপনিবেশৰ ৰাজধানী কি আছিলে ত' ফৰাচীসকলৰ ৰাজধানী আছিলে পণ্ডিচেৰী ত' ভাৰতবৰ্ষত বিদেশৰ বিভিন্ন কোম্পানী আহি স্থাপন লৈছিলে আৰু আমাৰ ভাৰতবৰ্ষ শেষত ইংৰাজসকলে সম্পূৰ্ণ শাসন কৰিব লৈছিলে এই ক্ষেত্ৰত কেইটামান ইম্পৰ্টেণ্ট তথ্য আপোনালোকে জনাতো প্ৰয়োজন ইয়াতে ফ্ৰেন্সৰ কথা কৈছে ফ্ৰেন্সৰ কেপিটেল ক'ত আছিলে পণ্ডিচেৰীত আছিলে তো ফ্ৰেঞ্চসকল আমাৰ ভাৰতবৰ্ষলৈকে কেতিয়া আহিছিলে ষোল্লশ তেসত্তৰ চনত তেওঁলোক আমাৰ ভাৰতলৈকে আহিছিলে আৰু আটাইতকৈ প্ৰথম কোন আহিছিলে তো সেইসকল হৈছে পৰ্টুগীজসসকল ইয়াৰ পিছতে হুইচ ফেমাছ ইণ্ডিয়ান পাৰ্চনেলিটি ইজ দ্য ফাউণ্ডাৰ অফ পানী ফাউণ্ডেশ্যন ত' এই পানী ফাউণ্ডেশ্যনৰ প্ৰতিষ্ঠাপক কোন তেওঁ হৈছে আমিৰ খান অপশ্যন চি টো ইয়াৰ শুদ্ধ উত্তৰ দুহেজাৰ ওঠৰৰ এছ এছ চি চি ডি এক্সামত অহা প্ৰশ্ন হয় এইটো ত' এইটো এটা কাৰেণ্ট এফেয়াৰৰ প্ৰশ্ন ত' কাৰেণ্ট এফেয়াৰ চেচন আপোনালোকে আগন্তুক পাই যাব ত' ইয়াৰ পিছৰ প্ৰশ্নটো উইথ দ্য কমেন্সমেণ্ট অফ দ্য চেভেন চেঞ্চুৰী হু এচেণ্ডেড দ্য থৰ্ণ অফ থানেশ্বৰ এণ্ড কনৌজ সপ্তম শতিকাৰ আৰম্ভণিৰ লগে লগে থানেশ্বৰ আৰু কনৌজৰ সিঙাখনত কোনে আৰোহণ কৰিছিলে দুখন ঠাইৰ কথা কৈছে থানেশ্বৰ আৰু কনৌজ ইয়াৰ সিঙাখন কোনে আৰোহণ কৰিছিলে সপ্তম শতিকাৰ আৰম্ভণিত ত' তেওঁ হৈছে হৰ্ষবৰ্ধন অপশ্যন বি টো ইয়াৰ শুদ্ধ উত্তৰ তো এই যে আমি হৰ্ষবৰ্ধনৰ নাম পালোঁ এওঁ যিটো ডাইনাষ্টি সেইটোৰ নাম কি অৰ্থাৎ কোন বংশৰ বুলি ক'ব পাৰোঁ আমি ত' তেওঁৰ যিটো বংশ সেইটো হৈছে বৰ্ধন বা পুষ্য পুষ্যভুতিও বুলি কোৱা হৈছিলে বৰ্ধন স্পেলিংটো বি এ ভি এ আৰ ডি এইচ এ আৰ এন এ বৰ্ধনা আৰু তেওঁ থানেশ্বৰ কনৌজ এই ঠাইখিনিৰ এই দুই ঠাইৰ ভিতৰত কেতিয়াৰ পৰা কেতিয়ালৈকে শাসন কৰিছিলে বুলি ক'লে ছশ ছয়ৰ পৰা ছশ সাতচল্লিছ খ্ৰীষ্টাব্দলৈকে তো আমাৰ এইবাৰৰ প্ৰশ্নটো হো ইজ দ্য কো ফাউণ্ডাৰ অফ ইণ্ডিগো এয়াৰলাইনছ এই ইণ্ডিগো এয়াৰলাইনছৰ কো ফাউণ্ডাৰগৰাকী কোন তেওঁ হৈছে ৰাহুল ভাটিয়া বা বৰ্তমান সময়ত ইণ্ডিগো এয়াৰলাইনৰ অ'নাৰগৰাকীৰ নাম ৰাহুল ভাটিয়া হৈ পৰে আৰু আমাৰ ভাৰতবৰ্ষত বৰ্তমান নাম্বাৰ ওৱানত আছে এই ইণ্ডিগো এয়াৰলাইনছ ইয়াৰ পিছতে বিজয় অমৃতৰাজ ৱাজ এ লেজেণ্ডেৰী ইণ্ডিয়ান প্লেয়াৰ এছ'চিয়েটেড উইথ হুইচ অৱ দ্য ফলিং স্পৰ্টছ ত' এই বিজয় অমৃতৰাজ নামৰ কিং বদন্তিমূলক খেলৰো গৰাকী কোনটো খেলৰ সৈতে জড়িত হৈ আছে লন টেনিছৰ সৈতে জড়িত হৈ আছে ইয়াৰ পিছতে হোৱাট ইজ ইণ্ডিয়াছ ৰেংক ইন দ্য ৱৰ্ল্ড বেংকছ হিউমেন কেপিটেল ইণ্ডেক্স ৰেংকিং এজ অফ ফেব্ৰুৱাৰী টু থাউজেণ্ড নাইণ্টিন ত' এছ এছ চি জি ডিৰ একজামত অহা প্ৰশ্ন দুহেজাৰ ঊনৈছৰ জুন জুলাইত হৈছিলে আৰু সেই সময়ত চাওক এইটো কাৰেণ্ট এফেয়াৰৰ প্ৰশ্ন হয় ফেব্ৰুৱাৰী দুহেজাৰ ঊনৈছত হিউমেন কেপিটেল ইণ্ডেক্সত ৱৰ্ল্ড বেংকে যিটো প্ৰকাশ কৰে তাতে আমাৰ ভাৰতবৰ্ষই কি স্থান পাইছিলে দুহেজাৰ ঊনৈছৰ আছিলে এইবাৰ দুহেজাৰ একৈছৰ আহিব বা দুহেজাৰ বিছৰ আহিব সেইখিনি মই আপোনালোকক কম তো এই ক্ষেত্ৰত দুহেজাৰ ঊনৈছ চনত আমাৰ ভাৰতবৰ্ষৰ স্থান আছিলে এশ পোন্ধৰ নম্বৰ আৰু এইটো দুহেজাৰ বিছ চনত আমাৰ ভাৰতবৰ্ষই স্থান পাইছে এশ ষোল্ল নম্বৰ এটা পজিশ্যন পিছ পৰি গৈছে ত' দুহেজাৰ বিছ চনত এক নম্বৰ স্থানত কোনখন দেশ আছিলে বুলি ক'লে ছিংগাপুৰ এই হিউমেন কেপিটেল ইণ্ডেক্সত এক নম্বৰ স্থানত আছে তো এক নম্বৰ স্থানটো আৰু আমাৰ ভাৰতবৰ্ষৰ স্থানটো এই ক্ষেত্ৰত মনত ৰখাটো প্ৰয়োজন ইয়াৰ পিছৰ প্ৰশ্নটো চাব এইটো আমাৰ অসমৰ তথ্য হয় তো এই ক্ষেত্ৰত আপোনালোকে অসম জিকেটো জনাতো প্ৰয়োজন অলৰেডি যিখিনি বন্ধু বান্ধৱীয়ে অসম পুলিচৰ প্ৰিপেৰেশ্যন কৰি আছে তেওঁলোকেতো জানিবই লাগে লগতে এছ এছ চি জি ডিৰ বাবেও এইবিলাক তথ্য প্ৰয়োজনীয় ইয়াতে তলাতল ঘৰ ইজ এ হিষ্টৰিকেল মনুমেণ্ট ছিটুৱেটেড ইন হুইচ অফ দ্য ফলিং ইণ্ডিয়ান ষ্টেট কৈছে অৰ্থাৎ এই তলাতল ঘৰটো এটা ঐতিহাসিক স্মাৰক হয় আৰু এইটো কোনখন ৰাজ্যত আছে আমাৰ ভাৰতবৰ্ষৰ ত' আমাৰ অসমত আছে ত' আমাৰ কাৰণেতো যথেষ্ট ইজি এই প্ৰশ্নটো ত' এতিয়া আমাৰ অসমৰ কাৰণে ইয়াতে ইম্পৰ্টেণ্ট তথ্য কিছুমান হৈ পৰে যে অসমৰ বিভিন্ন এক্সামৰ বাবে তো তলাতল ঘৰটো কোনে নিৰ্মাণ কৰিছিলে তো ইয়াতে বিশেষকৈ আমি নাম ল'ব লাগিব স্বৰ্গদেউ ৰাজেশ্বৰ সিংহৰ আৰু এই তলাতল ঘৰৰ ষ্ট্ৰাকচাৰ এই কনষ্ট্ৰাকশ্যন আৰম্ভ হৈছিলে সোতৰশ একাৱন্ন চনত আৰু সোতৰশ ঊনসত্তৰ চনত কাম শেষ হৈছিলে আৰু স্বৰ্গদেউ ৰুদ্ৰসিংহই ইয়াতে লাষ্টৰ কাম অলপ কৰিছিলে তো এই ক্ষেত্ৰত আমি যিটো নাম ল'ব লাগিব সেইটো হৈছে স্বৰ্গদেউ ৰাজেশ্বৰ সিংহ ইয়াৰ পিছতে হুইটছ এমং দ্য ফলয়িং ইজ দ্য লংগেষ্ট ৰিভাৰ ইন চাউথ ইণ্ডিয়া চাউথ ইণ্ডিয়া দক্ষিণ ভাৰতত আটাইতকৈ দীঘল নদীটো কোনটো ত' সেইটো হৈছে গোদাৱৰী নদী হুইটছ ডিজিজ এমং দ্য গিভেন অপচন স্প্ৰিটছ ফায়া পিকচ মানে এই ইয়াতে কৈছে যে ইয়াতে চাৰিটা বিকল্প দিয়া হৈছে আৰু এই চাৰিটা ৰোগৰ নাম এই ৰোগকেইটাৰ কোনটো ৰোগ গাহৰিৰ জৰিয়তে বিয়পে ত' গাহৰিৰ জৰিয়তে যিটো বিয়পে সেইটো হৈছে ছোৱাইন ফ্লু ইয়াৰ পিছতে ৰিব'ফ্লেভিন প্ৰেজেণ্ট ইন ফিছ ইজ অলছ' নৌন এজ ত' ৰিব'ফ্লেভিনটো কি হয় মাছত পাওঁ এই ৰিব'ফ্লেভিনৰ অন্য এটা নাম কি তো অন্য এটা নাম হৈছে ভিটামিন বি টু অপশ্যন দিটো ইয়াৰ শুদ্ধ উত্তৰ ত' এছ এছ চি এক্সামৰ বাবে বিশেষকৈ এইখিনি জনাতো প্ৰয়োজন ভিটামিনবিলাকৰ ৰাসায়নিক নাম ত' মই আপোনালোকক দুটামান ভিটামিনৰ নাম কৈ দিওঁ ৰাসায়নিক নাম যিটো ভিটামিন এক কোৱা হয় ৰেটিনল বুলি ৰেটিনল বি ভিটামিন যথেষ্টকেইটা আছে তাৰে ভিতৰত দুটামানৰ নাম কওঁ ভিটামিন বি ৱানক কোৱা হয় যিটো কেমিকেল নেম সেইটো হৈছে থাইমিন ভিটামিন বিটোৰ কথা আমি পালোঁৱেই ৰিবফ্লেভিন বুলি কোৱা হয় তো ইয়াৰ পিছতে ভিটামিন চিৰ বিষয়ে চাওঁ ভিটামিন চিৰ কেমিকেল নেমটো হৈছে এছ কৰ্বিক এচিড এছ কৰ্বিক এচিড এইটো যথেষ্ট ইম্পৰ্টেণ্ট আৰু ভিটামিন ডিৰ নাম হৈছে কলে কেলচি ফেৰল ক'লে কেলচি ফেৰল ভিটামিন ইক কোৱা হয় টক'ফেৰল বুলি আৰু ভিটামিন কে আছে লাষ্টৰতো ত' সেইটো কোৱা হয় ফাইল কুইনাইন ফাইল কুইনাইন ইয়াৰ পিছতে হুইচ মাউণ্টেইন পাছ ইন দ্য ৱৰ্ল্ড হেজ দ্য হায়েষ্ট মটৰেবল ৰোড ইন দ্য ৱৰ্ল্ড ত' পৃথিৱীৰ কোনটো পৰ্বতত আটাইতকৈ বেছি মটৰযোগ্য অৰ্থাৎ আমি গাড়ী বা তেনেকুৱা ধৰণৰ বাহন লৈ পাৰ হৈ যাব পৰা পথ আছে ত' সেনেকুৱা যিটো পৰ্বত সেইটো হৈছে ধুঙৰীয়া লা অপশ্যন ডিটো হৈছে শুদ্ধ উত্তৰ মাউণ্টেইন পেচ কোৱা হৈছে অৰ্থাৎ পৰ্বতীয়া পথ ইয়াৰ পিছৰ প্ৰশ্নটো অৰ্থনীতিৰ হয় দ্য প্ৰডাকশ্যন অফ এ কমডিটি থ্ৰো নেচাৰেল প্ৰচেছ ইজ এণ্ড এক্টিভিটি এছ'চিয়েটেড টু হুইটছ ছেক্টৰ অফ দ্য ইণ্ডিয়ান ইকনমি অৰ্থাৎ প্ৰাকৃতিক প্ৰক্ৰিয়াৰ জৰিয়তে সামগ্ৰী এটাৰ উৎপাদন ভাৰতীয় অৰ্থনীতিৰ কোন খণ্ডৰ সৈতে সম্পৰ্কিত এক কাৰ্যকলাপ প্ৰাকৃতিক প্ৰক্ৰিয়াৰ জৰিয়তে উৎপাদন হোৱা যিবিলাক সামগ্ৰী আছে সেই সামগ্ৰীবিলাক আমাৰ ভাৰতীয় অৰ্থনীতিৰ কোনটো খণ্ডৰ সৈতে জড়িত হৈ আছে তো সেইটো প্ৰাইমাৰী খণ্ডৰ সৈতে বা প্ৰাথমিক ক্ষেত্ৰৰ সৈতে জড়িত হৈ আছে ইয়াৰ পিছতে এজন টু থাউজেণ্ড এইটিন হুইচ ইজ দ্য ৱৰ্ল্ডছ লাৰ্জেষ্ট পলিটিকেল পাৰ্টি ইন টাৰ্মছ অফ প্ৰাইমাৰী মেম্বাৰশ্বিপ দুহেজাৰ ওঠৰ চনলৈকে প্ৰাথমিক সদস্য পদৰ ক্ষেত্ৰত বিশ্বৰ সৰ্ববৃহৎ ৰাজনৈতিক দল কোনটো ত' সেইটো হৈছে ভাৰতীয় জনতা পাৰ্টী অৰ্থাৎ বিজেপি আটাইতকৈ ডাঙৰ পাৰ্টী হৈ আছে দুহেজাৰ ওঠৰ চনৰ ডাটা অনুসৰি তো ইয়াৰ পিছতে ফিজেল পলিচি ইজ বেছ অন দ্য ইকনমিক থিয়ৰী গিভেন বাই হুইচ অফ দ্য ফলয়িং ইকনমিক্স ত' কোনগৰাকী অৰ্থনীতিবিদৰ দ্বাৰা প্ৰদান কৰা তত্বৰ ওপৰত ভিত্তি কৰি এই ফিজেল পলিচি অৰ্থাৎ বিত্তীয় নীতিটো আধাৰিত বিত্তীয় নীতি কাৰ থিয়ৰীৰ ওপৰত ভিত্তি কৰি আধাৰিত হৈছে অপশ্যন এ জন মেইনাৰ্ড কেনছ ত' এইগৰাকী অৰ্থনীতিবিদৰ তত্ত্বৰ ওপৰত ভিত্তি কৰি এই ফিজেল পলিচি অনা হৈছে ইয়াৰ পিছতে তো আপোনালোকে এছ এছ চি জি ডিৰ বাবে আমাৰ পৰা এইখন কিতাপ কিনি ল'ব পাৰে ইয়াতে কাৰেণ্ট এফেয়াৰ পূৰ্বৰ এছ এছ চি জি ডিৰ প্ৰশ্ন লগতে জেনেৰেল নলেজ ইংলিছ গ্ৰামাৰ মেথছ সকলো টপিক পাব মাথো নব্বৈ টকা আঠ হাজাৰ চাৰিশ প্ৰশ্নৰ উত্তৰ আছে ডেছক্ৰিপশ্যনৰ লিংক চেক কৰিব অথবা আছাম জি কে পি ডি এফ ভিজিট কৰি এইখন কিনি ল'ব পাৰে তো এইবাৰ প্ৰশ্নটো থেয়াম ইজ এ পপুলাৰ ডেন্স ফৰ্ম অফ হুইচ অফ দ্য ফলয়িং ষ্টেট এই থেয়াম নামৰ যিটো জনপ্ৰিয় নৃত্যৰ প্ৰকাৰ এইটো কোনখন ৰাজ্যৰ তো কোনখন ৰাজ্যৰ লগত জড়িত হৈ আছে এই থেয়াম নামৰ জনপ্ৰিয় নৃত্যবিধ ত' সেইটো জড়িত হৈ আছে কেৰেলাৰ লগত ইয়াৰ পিছতে দ্য নেশ্যনেল ফুড চিকিউৰিটি এক্ট ৱাজ পাছড ইন হুইচ অফ দ্য ফলিং ইয়াৰ ৰাষ্ট্ৰীয় খাদ্য সুৰক্ষা আইন কোন বছৰত গৃহীত হৈছিলে তো এইটো হৈছে অপশ্যন বি দুহেজাৰ তেৰ চনত নেশ্যনেল ফুড চিকিউৰিটি এক্ট ৱাজ পাষ্টড ইয়াৰ পিছতে দ্য মুভমেণ্ট অফ এ হৰ্ছ ড্ৰৌন কেৰিয়েছ ইজ এন একজাম্পল অফ হুইটছ প্ৰিন্সিপাল অৱ ফিজিক্স ছাইন্সৰ প্ৰশ্নৰ উত্তৰ এছ এছ চিত আহিবই আৰু এয়া এছ এছ চি জি ডি দুহেজাৰ ওঠৰ দহৰ প্ৰশ্ন হয় ত' ইয়াতে কোৱা হৈছে যে ঘোঁৰা ৰখা বাহনৰ চলাচল পদাৰ্থ বিজ্ঞানৰ কোনটো নীতিৰ উদাহৰণ ত' এইটো নিউটনৰ গতিৰ তৃতীয় সূত্ৰ অৰ্থাৎ নিউটনছ থাৰ্ড ল' অৱ ম'চনৰ লগত জড়িত হৈ আছে এই উদাহৰণটো ইয়াৰ পিছৰ প্ৰশ্নটো হুইট চিটি উইল হজ দ্য আপকামিং উইণ্টাৰ অলিম্পিক গেম শ্বেডিউল্ড ইন টু থাউজেণ্ড টুৱেণ্টি টু দুহেজাৰ বাইছ চনত যি অলিম্পিক শীতকালীন অলিম্পিক অনুষ্ঠিত হ'ব সেয়া কোনে আয়োজন কৰিব কোনখন চহৰে আয়োজন কৰিব দুহেজাৰ বাইছৰ ত' দুহেজাৰ ওঠৰতে আহিছিলে চাওক দুহেজাৰ বাইছৰ শীতকালীন অলিম্পিক ক'ত হ'ব বুলি তো এইটো হ'ব বেইজিঙত দুহেজাৰ বাইছৰ শীতকালীন অলিম্পিক বেইজিঙত অনুষ্ঠিত হ'ব তো এইবাৰ অলিম্পিক হৈ গৈছে অলিম্পিকৰ প্ৰশ্ন উত্তৰ বা অন্যান্য আই পি এল এইবিলাকৰ প্ৰশ্ন উত্তৰ আপোনালোকে আমাৰ অসম পুলিচৰ যিখন গাইডবুক আছে সেইখনত লাভ কৰিব সেইখনৰ দাম এশ টকা আৰু সকলো প্ৰশ্ন উত্তৰ অসমীয়া মাধ্যমত আছে সেইখন আপোনালোকে লৈ ল'ব পাৰে ত' ইয়াৰ পিছতে দ্য ফেষ্টিভেল অফ হাৰেলি ইজ চেলিব্ৰেটেড ইন হুইচ অফ দ্য ফলিং ইণ্ডিয়ান ষ্টেটছ হাৰেলী নামৰ যিটো উৎসৱ আছে সেই উৎসৱটো কোনখন ভাৰতীয় ৰাজ্যত পালন কৰা হয় বা উদযাপন কৰা হয় ত' সেয়া হৈছে ছত্তিশগড় ত' আজিৰ চেচনটোৰ এইকেইটা প্ৰশ্নৰ উত্তৰ আপোনালোকৰ বাবে আগবঢ়ালোঁ ভিডিঅ'টো নিশ্চয় লাইক কৰিব আৰু আগন্তুক কি ধৰণৰ চেচন আপোনালোকে বিচাৰে সেয়া কমেণ্ট কৰি জনাব ধন্যবাদ